Hello everyone, Namaskar. Hokoluke mu channel or oinoti notun recipe video lo hokoluke swagotom janaisu. Asha korisu apnaloke hokolu bohut beshi bhale ase aru moru bhale baru aru aji apnalokor logot share korbolaisu eta recipe aru recipe tu hoise masor konir eta khub dhuniya suswadu recipe. Jodi apnaloke ketiao try korisu na to try kori sabo boli mor asha thakil. Thik ase video ti arambho korisu sai dikho hekholoike. Aru ekhinite apnalokor eti mor horu onurodh jodi apnake prothombar karone mu channel ti loi ahise tene hole please mor channel ti subscribe kori dibosun aru jodi video ti sai bhal pai eta like kori dibo aru eta comments কৰি জনাব ভিডিওটি চাই কেনে পালে ঠিক আছে বলকছোন এতিয়া আমি ভিডিওটিৰ মাজলৈ আগবহু আৰু ইয়াতে মই ব্যৱহাৰ কৰিছো মাছৰ কণী প্ৰায় 200 গ্ৰাম মান হ'ব আৰু ইয়াতে এতিয়া মই নিমখ হালধি এড কৰিছো আৰু গুটিখিনি ভালকে খানি লৈছো আৰু ইয়াতে মই ব্যৱহাৰ কৰিম এটা বিলাহী দুটা পিয়াজ আদা নহৰু অলপমান গুছাই লৈছো আৰু ইয়াতে লৈছো অলপমান কেঁচা জলকীয়া আৰু এই ৰেচিপিটোৰ বাবে যোনখিনি মাছালা মই ব্যৱহাৰ কৰিম সেই মাছালাখিনিৰ বাবে এটা বাউল লৈ লৈছো বাউলটোত এতিয়া ইয়া লৈ লৈছো এক চামচ মই জিৰা আৰু আপোনালোকে ধৰিব পাৰিছে সেকে জিৰা পাউডাৰখিনি দুটা এটা গুটা জিৰা মিক্স হৈ আছে যিটো মই ঘৰতে প্ৰস্তুত কৰিছিল মাছালাখিনি আৰু ইয়া এক চামচ লৈ লৈছো মই ধনিয়া পাউডাৰ আৰু ইয়া লৈ লৈছো অলপমান মই মিট মাছালা আৰু একেবাৰে হেখল লৈছো প্ৰায় আধা চামচ ৰেড চিলি পাউডাৰ আৰু ইয়াতে যোনখিনি মাছালা মই ব্যৱহাৰ কৰিম সেইখিনি এই বাউলটোতে লৈ ললো আৰু ইয়াতে এতিয়া অকণমান মই ইয়া পানী দি পেনাই গুটিখিনি ভালকৈ ঘুটি ল'ম আৰু আৰু এটা বিলাহী লৈছিলোঁ আপোনালোকক দেখাইছিলোঁ যে সেয়া মিহি মিহিকৈ কাটি ললোঁ আৰু এইফালে পিঁয়াজ দুটাও মই ভালকৈ এনেকৈ কাটি লৈছোঁ আৰু এইফালে আদা নহৰুখিনি অকণমান থেতেলাই ললোঁ আৰু এইফালে কেঁচা জলকীয়াখিনি অকণমান মই ফালি ফালি ললোঁ আৰু আৰু আজি এই বিশেষ ৰেচিপিটো মই আপোনাক জুই বনাই দেখাম এতিয়া ইয়া জুই কো মই ধৰি ললো তাৰ পতে ইয়া কেৰাহীখন পাতি দিলো আৰু জুইত বনোৱা খানাবোৰ আসলে বহুত বেছি টেস্টি হয় খাবলৈ বহুত বেছি সোৱাদ লগা হয় আৰু ইয়া এতিয়া মই কেৰাহীখনত অলপমান মই প্ৰয়োজন অনুসৰি মিঠা তেল এড কৰি দিছো আৰু এতিয়া ইয়া মাছৰ যোনখিনি কণী আছিলে সেইখিনি ইয়াতে মই এড কৰি দিম আৰু খুব ফুটে আসলে যেতিয়া তেলত দি দিয়া হয় আমাৰ প্ৰায় ঢাকনা মাৰি মাৰি বনাব লগা হৈছে আৰু দুটা পিচ আছিলে দুটা পিচে মই ইয়াতে এড কৰি দিছো আৰু এতিয়া ইয়া ঢাকনিখন মই মাৰি দিছোঁ আৰু অলপ সময় কাৰণে প্ৰায় 5 মিনিটমান ভাজিলোঁ আৰু ভাজাৰ পিছতে এতিয়া আনটো মিটি মই এনেকৈ লুকিয়াই দিছোঁ আৰু তেতিয়া ভাল হ'ব আৰু দুটা পিঠি যেতিয়া ইকুৱেল লেভেলত সিজিব আৰু এতিয়া আকৌ মই ঢাকনাখন মাৰি দিলোঁ আৰু ইয়াৰ প্ৰায় হৈ গৈছে দেই এতিয়া ইয়াক আপোনালোকক দেখাই দিছোঁ চাওকচোন মানে ফুল কুক নকৰিলেও হয় প্ৰায় 70-60 এনেকুৱামান কুক কৰিলে হৈ যায় আৰু এয়া এতিয়া মই ইয়াক কাঢ়ি লৈছোঁ এখন থালিত আৰু এতিয়া ইয়া চাওকচোন ভজা মাছৰ কণীখিনি এয়া মই এনেকৈ পিচ পিচ কৰি লৈছোঁ আৰু এনেকৈ পিচ পিচ কৰি আচলতে মই ৰেচিপিটো বনাম আৰু এইখিনিতে মোৰ পিচ কৰি হৈ গৈছে আৰু ইমানখিনিয়ে হ'ল দেই বেছি যিহেতু নাছিলে মাছৰ কণী মাছৰ কণী যে ভাজিছিলোঁ সেই একেখিনি তেলতে এতিয়া মই পাঁচফোৰণ কেইটামান ফুটাই দিছোঁ আৰু লগতে অলপমান পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজখিনি অকণমান গ'ল্ডেন ব্ৰাউন হোৱাৰ পাছতে এয়া মই যোনখিনি থেতেলাই লৈছোঁ আদা নহৰু পেষ্ট সেইখিনি এতিয়া দি দিছোঁ আৰু এইখিনি অলপ দেৰি মই ভাজি ভাজি হোৱাৰ পাছতে এতিয়া এয়া মই এড কৰিছোঁ বিলাহী আৰু ইয়াতে এড কৰিছোঁ সোৱাদ অনুসৰি প্ৰায় আধা চামচ নিমখ আৰু অলপমান মই হালধি গুড়ি ইয়াতে এড কৰিছোঁ আৰু বিলাহীখিনি এতিয়া মই এয়া লৰাই লৰাই এনেকৈ ভাজি আছোঁ আৰু অলপ সময় কাৰণে এয়া মই ঢাকি ৰাখিম যিহেতু বিলাহীখিনি ভালকৈ গলিব লাগিব গাৰ পানীটো শুকাব লাগিব তেতিয়াহে আচলতে টেষ্টটো ভাল হ'ব আৰু মাজে মাজে এনেকৈ ঢাকনখন দাঙি মই লৰাই লৰাই থাকোঁ যিহেতু জুইত পটককৈ জ্বলি যায় যে তো সেইটো কাৰণে অকণমান মানে হেতাখন খৰকৈ চলাব লাগে আৰু এইখিনি দেখিছে মানে প্ৰায় গলিয়েই গৈছে বিলাহীখিনি আৰু এতিয়া ইয়াতে মই যোনখিনি মাছালা পেষ্ট ৰেডি কৰি ৰাখিছিলোঁ সেইখিনি ইয়াতে এড কৰি দিছোঁ Thank you.
আৰু মাছালাখিনি এনেকৈ মই অলপ সময় মূৰে মূৰে এনেকৈ লৰালৰাই থাকোঁ আৰু প্ৰায় মাছালাখিনি এতিয়া গাৰ পানীটো এৰিছে মানে চাইডেদি তেল বিৰিঙিব লৈছে আৰু ইয়াতে এতিয়া মই যোনকেইটা জলকীয়া লৈছিলোঁ সেইকেইটা এড কৰি দিছোঁ আৰু এতিয়া অলপ সময়ৰ কাৰণে আকৌ মই এইখিনি ঢাকি ৰাখিম মানে গাপতে সিজাম আৰু আৰু অলপ সময় এনেকৈ লৰাই লৰাই সিজোৱাৰ পাছতে এতিয়া ইয়াতে মই পানী এড কৰিব পৰা হৈ গৈছোঁ আৰু ইয়াতে মই পানী এড কৰিছোঁ প্ৰয়োজন নকৰি বহুত বেছি এড নাই কৰা মোক যোনখিনি প্ৰয়োজন হ'ব সিমানখিনি মই এড কৰিছোঁ আৰু যোনখিনি মই কাটি লৈছিলোঁ মাছৰ কণীৰ পিচখিনি সেইখিনি ইয়াতে এতিয়া মই এড কৰি দিছোঁ আৰু জুইটো একেবাৰে মই কমকৈ ৰাখিছোঁ মানে গাপতে সিজামৰ তেনেকৈ খাবলৈ ভাল হয় আৰু এতিয়া এইখিনি এতিয়া মই ঢাকি ৰাখিম অলপ সময়ৰ কাৰণে আৰু এয়া চাওকচোন ঘৰতে এনেকৈ মান ধনিয়া কেইজোপামান ৰুই লৈছিলোঁ তাৰ পৰাই বোলো দুখন পাত ছিঙি আনোগৈ আৰু এয়া প্ৰায় দুটা পাত লৈ লৈছোঁ আৰু আৰু এইখিনি চাওকচোন মাছৰ কণী গ্ৰেভিখিনি খুব ধুনীয়াকৈ উতল আহিছে যিহেতু মই ফ্ৰাই কৰোঁতে মাছৰ কণীখিনি ফুল কুক কৰা নাছিলোঁ মানে এতিয়া উতলটো যে আহিছে তাতে মানে যোনখিনি কণীখিনি মই আধা ভাজি লৈছিলোঁ সেইখিনি ভালকৈ সিজি যাব আৰু ইয়াতে এতিয়া মই মান ধনিয়া পাত দুটা এড কৰি দিছোঁ আৰু এইখিনি প্ৰায় হৈছেগৈ অলপমান মই পানীখিনি শুকুৱাই দিম আৰু তাৰপিছতে মই ৰাখি দিম এইখিনি চাওকচোন ভালকৈ এয়া সিজি গৈছে আৰু মাছৰ কণীখিনি আৰু এতিয়া এয়া মই এটা বাউলত এয়া ছাৰ্ভ কৰি দিছোঁ সো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ বাই ভালে থাকক সকলো লাভ ইউ অল